ফ্ৰেণ্ডছ ৰূপাংগীতা বাইনী মোক নিজে ভিডিঅ' এটা বনাই দিলে। আপোনালোকক ভিডিঅ'টো ক্লিপটো অলপমান দেখুৱাই লৈছোঁ আৰু ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। ভিডিঅ'টো দেখুৱাম আপোনালোকক, অলপমান ক্লিপটো দেখুৱাই লৈছোঁ, এণ্ট্ৰতে আপোনালোকক চাই ল'ব। ফ্ৰেণ্ডছ ভবাই নাছিলোঁ এনেকুৱাই যে ভিডিঅ' বনাই দিব বুলি, মই বহুত ভাল লাগিল। থেংক ইউ ছ' মাছ ৰূপাংগীতা বা। হেল্ল' ফ্ৰেণ্ডছ, আজি মই গৈ আছোঁ ছয়গাঁও কলেজত ফেচাৰ চাবলৈ, আপোনালোকক দেখুৱাওঁ বুলি ভাবিলোঁ। তাতে আছে ৰূপাংগীতা বা আৰু অনাংগীতা বা আহিব, আৰু এইভাগে বেতাল আৰু নিপুণ আহিব। আপোনালোকক ফুল ভিডিঅ'টো দেখুৱাম, আপোনালোকে চাব এবাৰ। চাই কেনে যদি ভাল লাগে লাইক কমেণ্ট কৰি দিবলৈ নাপাহৰিব। এতিয়া ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। ফ্ৰেণ্ডছ, ফাইনেলি আহি পাই গ'লোঁ ছয়গাঁও কলেজত। আপোনালোকে চাব পাৰে, ছয়গাঁও কলেজৰ মেইন ৰাস্তাতে আছোঁ। আপোনালোকে চাওক কিমান মানুহৰ ভিৰ হৈ গৈছে, চাওক না। ভিতৰলৈকে যাবলৈ চেষ্টা কৰি আছোঁ, চাওক ঠেলাই আছে একদম, কিমান মানুহৰ ভিৰ। এতিয়া যাই আছোঁ, আপোনালোকক দেখুৱাই থাকিম। ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব, আৰু যদি কোনোবা নিউ ফ্ৰেণ্ডে মোৰ ভিডিঅ'টো চাই আছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যিমান পাৰে সিমান। আৰু চাই থাকক ভিডিঅ'টো, দেখুৱাই থাকিম আপোনালোকক ফুল ভিডিঅ' আপোনালোকক চাই থাকিব। ফ্ৰেণ্ডছ, ভবাই নাছিলোঁ যে ইমান মানুহ আহিব। চাওক কিমান মানুহ আহিছে চাবলৈ। চাই থাকক, আপোনালোকক দেখুৱাই থাকিম ভিডিঅ'টো শেষলৈকে। ফ্ৰেণ্ডছ, ভিডিঅ'টোৰ মাজত আৰু একো কৈ নাথাকোঁ, আৰু আপোনালোকে যদি চাই ভাল লাগে তেতিয়া লাইক শ্বেয়াৰ কমেণ্ট কৰি দিবলৈ নাপাহৰিব। আৰু চাই থাকক, এক ছাইডৰ পৰা আপোনালোক ফুল ভিডিঅ' দেখুৱাম, আপোনালোকে চাব। আমি আটাই ছয়গাঁও দক্ষিণ কামৰূপৰ, আমি আটাই অহা 22 ছেপ্টেম্বৰত ছবি গৃহলৈ যাম আৰু তৰাজ হাজবেণ্ড চাম। আমি দলে দলে যাম আৰু অসমীয়া চিনেমালৈ, অসমীয়া জাতীয় জীৱনলৈ আমি অৱদান আগবঢ়াম। হাঁহিলে তুমি মোক এটা মনি ধৰে, দুচকু ধৰিলে মন নভৰে। হাঁহিলে তুমি মোক এটা মনি ধৰে। এতিয়া বিশাল হাত চাপৰিৰে আমাৰ ছাত্ৰ ছাত্ৰীসকলে জনপ্ৰিয় ইউটিউবাৰ দুয়োগৰাকীয়ে আদৰণি জনাইছে। এই চেগতে আমাৰ মহাবিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ তৰফৰ পৰা আমি দুয়োগৰাকী ইউটিউবাৰকে আমি সম্বৰ্ধনা জনাম। প্ৰথমে আমি বেতালক সম্বৰ্ধনা জনাম। সম্বৰ্ধনা জনাব আমাৰ ছাত্ৰ একতা সভাৰ সাধাৰণ সম্পাদক জুবেইৰ হাছানে। ইয়াৰ পিছতে আমি নিকুক সম্বৰ্ধনা জনাম। নিপুক সম্বৰ্ধনা জনাব আমাৰ মহাবিদ্যালয় ছাত্ৰ একতা সভাৰ সহকাৰী সাধাৰণ সম্পাদক জোনমণি কলিতাই। পুনৰ এটা হাত চাপৰি। এতিয়া আমি জনপ্ৰিয় ইউটিউবাৰ দুয়োগৰাকীকে তেওঁলোকৰ অনুষ্ঠান পৰিৱেশন কৰাৰ বাবে অনুৰোধ জনাইছোঁ। ধন্যবাদ। ধন্যবাদ ছয়বাহীৰ ছয়গাঁও বাহিৰী। আৰু এটা কথা কওঁ, আজি মানে এতে আহাৰ লগে লগে মোৰ এনেকুৱা ফিল হৈছে
মই হোসেন কুইনা হ্যাঁ আর একবার টাঙ্গারকে হাল্লা করতি ও ভাই এ ফন্তি এ বেরি এ মানে বিলেক মানে নাই জি তো আমাক হরু হবা তোমাই সবে কই কইছ বহুত কিনে ভাল লাগছে আসাকে ইমেন খানি জোস কতু বনা আছে কি সয়গা মহাবিত সয়গা মহাবিত জিন্দাবাদ থা জিন্দাবাদ থা জিন্দাবাদ রে একা হইলো ভাই মাস মাস 6 তারিখে আমার 50 বছর হইছে নিশ্চয় মই পাইছো তো হোমলে জন অনুষ্ঠান মই তো আইমাকে আই আই না আইম হ্যাঁ বড় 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 তো গাইস এটা কথা কও তুই এটা কথা কবি না মই এটা কথা মন করছো এ এটা বিশ্বাস তোমার দিয়ে আছে তুই I'm gonna go get some more.
শ্রেষ্ঠ নবগত ছাত্র আর শ্রেষ্ঠ নবগত ছাত্রীর নাম ঘোষণা করেছো। শ্রেষ্ঠ নবগত ছাত্রের সম্মান লাভ করেছে চিন্ময় কলিতাই, আর শ্রেষ্ঠ নবগত ছাত্রীর স্থান লাভ করেছে অনিন্দিতা দাস। দুই জনপ্রিয় কণ্ঠশিল্পী রূপাঙ্কিতা আর অলঙ্কিতা, অসমের জনপ্রিয় কণ্ঠশিল্পী রূপাঙ্কিতা আর অলঙ্কিতা। আটাইকে আরো একটি বিশাল আচ্ছা পরে আগে আমি আসিলো না, যেটা
أنا أحب أن أكون
فرس আপোনালোকে দেখাবলৈ পালে নাই জিন্দু ক্লিপটো বনাই দিলে হেতু নিজে বনাই দিছে আপোনালোকে দেখাই পালে রূপাঙ্গিতা ভাই বনাই দিছে আপোনালোক ভিডিওটো সম্পূৰ্ণ দেখালো যদি চাই ভাল লাগিছে প্লিজ লাইক শেয়ার কমেন্ট কৰি দিবলৈ নাপাৰিবা ফ্রেন্ডস এতিয়া আমি ঘৰলৈ আহিবলৈ ওলাইছো চাও কিমান মানুহৰ জাম দিয়া ৰাস্তাৰ পৰা একদম জামে জাম এতিয়া যাবলৈ ওলাইছো চাব পাৰে কিমান মানুহৰ জাম ফ্রেন্ডস আজিলৈ এৰিছো আকৌ এটা নতুন এটা ভিডিঅ' লগ পাম বুলি আশা ৰাখিলোঁ আজিলৈ বাই বাই